আৰু সভাপতি মহোদয়, বিষ্ণুৰাভা এক ব্যতিক্ৰমী চৰিত্ৰ। ব্যতিক্ৰমৰ উন্মেষ ঘটোৱাই মানৱ জীৱনৰ প্ৰথম উদ্দেশ্য হ'ব লাগে। আৰ্টিষ্ট, ৰোমান্টিক, প্ৰেমী, বিপ্লৱী বিষ্ণুৰাভা। বিষ্ণুৰাভাক যদি অনুকৰণ কৰিব নোৱাৰো, আমাৰ কথাত যদি কাৰেণ্ট নাথাকে, সেই কথাৰ কোনো মূল্য নাথাকে। যি কথা কওঁ আমি, যি কম, যি চিন্তা কৰিম, সেই চিন্তাৰ এক উন্মেষ লাগিব, সেই চিন্তাৰ এক কল্পনা লাগিব, সেই চিন্তাৰ এক পৰিধি লাগিব, আৰু সেই চিন্তাই সদায় মানুহক অসন্তুষ্ট কৰিব লাগিব। প্ৰতিভা এক স্বীকৃতিৰ অন্য এতিয়া যদি জ্যোতি ককাইদেৱে যদি জয়মতী উলিয়াওঁতে প্ৰতিভা নহলহেঁতেন, আজি জ্যোতি ককাইদেৱ এছিয়াৰ ভিতৰত ইমান বৰেণ্য ব্যক্তি নহলহেঁতেন। আৰু তেখেতৰ জ্যোতি ককাইদেউ, ৰাভা ককাইদেউ সেই পথেৰেই আমি আগুৱাই যাব বিচাৰো। সিমানেই ভুল বিষ্ণুৰাভাৰ ওপৰত কথা। লগতে এটা কথাও মই কৈ থওঁ, মোৰ আটাইতকৈ প্ৰিয় ব্যক্তি কিন্তু জ্যোতি ককাইদেউ, এই স্বৰাষ্ট্ৰী ককাইদেউ, দুই কথাটো মই কেইবাৰো কওঁ। এইকাৰণেই কওঁ, এজন শিল্পীৰ পইচা লাগিব, এজন শিল্পীৰ সাহস লাগিব, তেতিয়াহে শিল্প চৰ্চা কৰিব পাৰিব। মন্ত্ৰী এম এল এৰ ওচৰত যদি শিল্পীয়ে পইচা বিচাৰি যায়, তেতিয়া মন্দিৰ গুণানুকীত কাম কৰিব লাগিব, প্ৰতিভা গাব লাগিব। কিন্তু মই আমি তেনেকুৱা শিল্পী হব নোৱাৰো। মানে উই আৰ ইণ্ডিপেণ্ডেণ্ট আৰ্টিষ্ট, ইণ্ডিপেণ্ডেণ্ট ফৰ আৱাৰ লাইফ লং, নিজৰ পইচাৰে সাধনা কৰি, নিজে ব্যৱসায় কৰি, জ্যোতি ককাইদেউ নিচিনাকে, তথাপিও বিষ্ণু ককাইদেউ অতিকে আমাৰ নমস্য, অতি প্ৰেমী, ময়ো প্ৰেমী, সকলো প্ৰেমী, প্ৰেমী সৌন্দৰ্য, প্ৰেমী শিল্পী, প্ৰেমী সাধনা। ধন্যবাদ সকলো ৰাইজ, এই গণতিৰ বিধানক মই